কোনো ধৰণৰ প্ৰতিকাৰ হোৱা নাই, কোটি কোটি টকা অপচয় হৈছে। জিঅ' বেগ যিখিনি আপোনালোকে জানে, জিঅ' বেগ আৰু পাৰ্কুপেন এইবিলাক বাংলাদেশে প্ৰথম আৰম্ভ কৰিছিলে। আজিৰ দিনত কিন্তু বাংলাদেশে এইখিনি বস্তু বেন কৰি দিছে, তেওঁলোকে নচলায়। আশ্চৰ্যজনকভাৱে আমাৰ ভাৰতবৰ্ষত, আমি বাংলাদেশতকৈ বহুত উন্নত দেশ, আৰু আমাৰ এই মাটিত যে জিঅ' বেগ আৰু পাৰ্কুপেন এইটো হাস্যকৰ হৈছে। আজি আমাৰ এইটো ভাৰত বাংলা সীমান্ত পথ হয়। এই ভাৰত বাংলা সীমান্ত পথ যদি আজি ব্ৰহ্মপুত্ৰ গৰাখহনীয়াই যদি উঠি লয়, আমাৰ 21 মানকাস্তৰ বিধান্ত নামৰ এটা সমষ্টি নোহোৱা হৈ যাব। আৰু ভাৰত বাংলা সীমান্ত আমাৰ কাইটীয়া তাঁৰ আছে, কাইটীয়া তাঁৰো নোহোৱা হৈ যাব আৰু বাংলাদেশে আমাক গ্ৰাস কৰিব আৰু চোৰ ডাকাতৰো অত্যাচাৰ বাঢ়ি যাব। ইফালে আমাৰ BSF কেম্প 3-4টা নোহোৱা হৈ যাব। আজি এনেকুৱা এটা সমস্যা হৈছে, যদি এইখন মানে ৰোড যদি ভাঙি ছিঙি যায় তেনেহ'লে আমাৰ ইয়াত হাঁহ নচৰা অৱস্থা হৈ পৰিব। গতিকে আমি আমাৰ মাননীয় বিধায়ক তথা অসমৰ মুখ্যমন্ত্ৰী, আমাৰ জিলা প্ৰশাসন সকলোকে আমি কৰ জোৰে অনুৰোধ জনাইছোঁ যে অতি সোনকালে ইয়াতে আহি আমাৰ এই জ্বলন্ত সমস্যাটো চাই ইমাৰ্জেঞ্চি কিবা কৰিব লাগে। আমাৰ এতিয়া ৰাইজে হাঁহ নচৰা অৱস্থা হৈছে, মানুহ চিন্তিত হৈ পৰিছে, ঘুম নিদ্ৰাহাৰা হৈছে। এই গতিকে আমি আপোনালোকৰ মিডিয়াৰ জৰিয়তে সকলো প্ৰশাসনকে আমি অনুৰোধ জনাইছোঁ যে যাতে কামটো আহি তীব্ৰ গতিত কৰি আমাৰ ৰোডখন বচাব লাগে। যদি ৰোডখন যদি আমাৰ ৰক্ষা নহয় তেনেহ'লে আমাৰ 21 মানকাস্তৰ বিধানসভা নামৰ সমষ্টি নোহোৱা হৈ যাব আৰু আমাৰ যে দক্ষিণ শালমৰা মানকাস্তৰ জিলাত আৰু কোনো বসতি নাথাকে আৰু জিলা নোহোৱা হৈ যাব। গতিকে আমাৰ DC বাইদেউ, মানে আমি আপোনালোকৰ থ্ৰুদি ৰাইজৰ হৈ অনুৰোধ জনাইছোঁ, অতি সোনকালে আহি এইটো পৰিদৰ্শন কৰি ইমাৰ্জেঞ্চি কিবা এটা কৰিব লাগে বুলি ৰাইজৰ হৈ আমি অনুৰোধ জনাইছোঁ। নাই নাই, আগতে যিটো জিঅ' বেগৰ কাম কৰিছিল, জিঅ' বেগৰ কামটো কমেও আমাৰ 50 বা 60 মিটাৰ যাব লাগিছিল, তাতকৈ 20-30 মিটাৰমান কৰিছে। এতিয়াতো নদী আহি জিঅ' বেগৰ ওচৰত খাৰা হৈছে, জিঅ' বেগ চপৰা চুপৰিকৈ খহি পৰি যাই আছে আৰু জিঅ' বেগে আমাক এই ৰোডখন ৰক্ষা নকৰে। মানে যিটো মানে পদ্ধতিত কাম হ'ব লাগিছিল তেনেকুৱাকৈ কাম হয় নাই। আমিতো সাধাৰণ ৰাইজ বুজি নাপাওঁ যে কামটো কেনেকৈ কৰিব লাগে নালাগে। আমাৰ বোধে মানে বৈজ্ঞানিক পদ্ধতিত কামটো হোৱা নাই। এইটো প্ৰায় 6-7 কোটি টকাৰ কাম আছিল। এতিয়া আমাৰ যেনেকুৱা ৰোডৰ প্ৰতি ভাবুকি আহিছে, ভাৰতবৰ্ষ সীমান্তৰ প্ৰতি আহিছে, কাইটীয়া তাঁৰৰ ওপৰত আহিছে, BSF কেম্পৰ প্ৰতি কেম্পবিলাকৰ ওপৰত আহিছে, আমাৰ জিলাখনৰ প্ৰতি আহিছে, গোটেই এইখন জিলাৰ যদি এইখন মানে ৰাস্তা আছে তেনেহ'লে আমি আছোঁ, যদি এইখন ৰাস্তা নাথাকে আমি নাই, জিলাই নোহোৱাই যাব।